Sacrifice, sacrifice, sacrifice মানে হল বলি, বলিদান, ত্যাগ বা দেৱদেৱীৰ পূজাৰ নামত দিয়া মানুহ বলি বা অন্য জীৱক বলি দিয়া প্ৰথা বা কোনো মহান উদ্দেশ্যৰ হকে প্ৰাণ ত্যাগ দিয়া কাৰ্য। তাক আমি ইংৰাজীত সেক্ৰিফাইচ বুলি ক'ব পাৰোঁ, সেক্ৰিফাইচ। অহা এই দুটা বাক্যৰ সহায়ত আৰু বেছি ভালকৈ বুজি লওঁ। হি গেভ হিজ লাইফ, হি তাৰ জীৱনটো দি দিছিল এজ এ সেক্ৰিফাইচ, বলিদান হিচাপে, ফৰ হিজ কাণ্ট্ৰি, তাৰ দেশখনৰ কাৰণে। হি গেভ হিজ লাইফ এজ এ সেক্ৰিফাইচ ফৰ হিজ কাণ্ট্ৰি, সি তাৰ দেশখনৰ বাবে বলিদান হিচাপে নিজৰ জীৱন দিছিল। হি সেক্ৰিফাইচ হিজ পাৰ্চনেল লাইফ, হি তাৰ ব্যক্তিগত জীৱন ত্যাগ দিছিল ইন অৰ্ডাৰ টু গেট এহেড ইন হিজ কেৰিয়াৰ, তাৰ কেৰিয়াৰত আগবাঢ়িবৰ কাৰণে। হি সেক্ৰিফাইচ হিজ পাৰ্চনেল লাইফ ইন অৰ্ডাৰ টু গেট এহেড ইন হিজ কেৰিয়াৰ, কেৰিয়াৰত আগবাঢ়িবৰ কাৰণে সি নিজৰ ব্যক্তিগত জীৱন ত্যাগ কৰি দিছিল। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়ে থাকিবা।